নমস্কাৰ, মই ৰাখী গোস্বামী। যদিও এবাৰ ৰঙালী বিহু অতি সেমেকা, তথাপিও দেখোন বিহু বুলি ক'লে মন ৰাইজাই কৰে, গা উখল মাখল। কিয়নো বিহু আমাৰ বাপুতি সাহোন, আমাৰ পৰম্পৰা। গতিকে এই সংকটৰ সময়ত অতি সতৰ্কতাৰে আৰু সাৱধানতাৰে আহক আমি ৰঙালী বিহু উদযাপন কৰোঁ। সমূহ অসমবাসী ৰাইজক মই ৰঙালী বিহু আৰু অসমীয়া নৱবৰ্ষৰ আন্তৰিক ওলগ যাচি ডক্টৰ ভূপেন হাজৰিকা দেৱৰ এটি কালজয়ী গীতৰ কলি গুণগুণাইছোঁ। বিহুতি বছৰি আহিবা, অসমী আইকে জগাবা। বিহুতি বছৰি আহিবা, অসমী আইকে জগাবা। বিপদৰ কালতো মাহ হালধিৰে জাতিটোৰ দেহ মন ধোৱা,